চাকরি এৰি নিজে ভালপোৱা কামেৰে স্বাৱলম্বী হোৱাৰ প্ৰয়াস এগৰাকী যুৱতীৰ। কেক প্ৰস্তুত কৰি ভালপোৱা শিক্ষিতা যুৱতীগৰাকীয়ে গুৱাহাটীৰ দীঘলীপুখুৰীত আৰম্ভ কৰিছে সৰুকৈ এখন দোকান। স্বাধীন চিটিয়া মনৰ শিক্ষিতা যুৱতীগৰাকীয়ে কেইদিনমান পূৰ্বে আৰম্ভ কৰে এই ব্যৱসায়। হাই, মোৰ নাম ডেইজি হয়। এয়া মই গুৱাহাটী দীঘলীপুখুৰীৰ পাৰত নতুন কৰি এয়া কেকৰ ষ্টল এখন আৰম্ভ কৰিছোঁ। প্ৰায় 3 বছৰৰ পৰা মই এই কেকৰ কামৰ লগত জড়িত হৈ আছিলোঁ। নলবাৰীত প্ৰথমতে আৰম্ভ কৰিলোঁ, গুৱাহাটীতে প্ৰশিক্ষণ লৈছিলোঁ কেকৰ। নলবাৰীত মই ধৰক 3 বছৰ কাম কৰিলোঁ। তাৰপিছত যিহেতু মই গুৱাহাটীত এটা প্ৰাইভেট জব কৰি আছিলোঁ, তো ভাবিলোঁ কি গুৱাহাটীত প্ৰাইভেট জব কৰাতকৈ এখন নিজাকৈ যদি মই কেকৰ ষ্টল দিব পাৰোঁ, যিহেতু নিজে বনাই মেলি মানুহক ডেলিভাৰী দি আহিছোঁ ইমান দিনে, তো ভাবিছোঁ মানে কি এখন ষ্টলৰ দ্বাৰাই যদি মানুহে আকৌ অকণমান বেছিকৈ গম পায় তেনেহ'লে সুবিধা হ'ব। প্লাছ আপোনাৰ আজিকালি বহুতে হয়তো মানে এনেকুৱাকৈ ওলাই আহিব অকণমান দিগদাৰী পায় বা লাজ কৰে ছোৱালী হিচাপত আৰু, কিন্তু বহুত ছোৱালীয়ে ইয়াতে দিয়ে আছে অলৰেডি, কিন্তু কেকৰ এনেকুৱাকৈ ধৰক মই দেখা নাই আৰু। হয়তো থাকিব পাৰে এইটো মই গম নাপাওঁ, কিন্তু এইবাৰ মানে মই সাহস কৰিছোঁ কাৰণ বাহিৰত এনেকুৱাকৈ দিয়া মই বহুতো ভিডিঅ'ত দেখা পাইছিলোঁ। তো ভাবিছোঁ আমাৰ অসমতো যদি এনেকুৱাকৈ এখন দিব পাৰোঁ, হয়তো মোৰ লগতে যিবিলাকে মানে হোম বেকাৰ হয় তেওঁলোকেও এনেকৈ ওলাই মেলি আহি কিনে এনেকুৱাকৈ এখন ষ্টল লগাব পাৰিব। এইটোত মোৰ বহুত বেছি নিচা আছিলে, তো এইকাৰণে ভাবিছোঁ যে কি অকণমান দিগদাৰী হৈ আছে কাৰণ ৰুমত মই অকলে আছোঁ, মোৰ ঘৰৰ মানে ফেমিলি নলবাৰীতে আছে, তো ঘৰৰ পৰাও তেনেকৈ দেউতাহঁত অহাৰ কাৰণে অকণমান দিগদাৰ আহি আছে দেউতা, তথাপি ভাইটিও আছে ভণ্টিও আছে, সিহঁতকো সিহঁতৰ লগতো লাগি থাকিব লগা হৈছে। তো ইয়াতে অকলে ইমানখিনি কাম কৰি আছোঁ, লগত পেহী আছে, পেহীৰ গুৱাহাটীতে ঘৰ, তো পেহীক লগত লৈ মিলি এনেকুৱাকৈ অকণমান গধূলি সময়খিনি কৰি আছোঁ আৰু। ছাপোৰ্ট মানে কেনেকুৱা, প্ৰথমতে যেতিয়া মই ঘৰত ক'লোঁ তো আমাৰ ঘৰৰ পৰাও ইমান এটা ছাপোৰ্ট কৰা নাছিলে, কিয়নো আমাৰ বেকগ্ৰাউণ্ডটো ইমানখিনি নহয় আৰু, বিজনেছৰ বেকগ্ৰাউণ্ড নহয়। মানে মোৰ দেউতা হওক বৰদেউতা হওক পেহী হওক, বৰ্তমান পেহীও চাকৰিও কৰিছিলে, তো আমাৰ চাকৰি বেকগ্ৰাউণ্ডে হয়, তো তাৰপিছতো মানে অকণমান এনেকুৱাকৈ দিম বুলি কওঁতে ঘৰৰ পৰা মানা কৰিছিলে, ভালেখিনি মানে মানা কৰিছে, কিন্তু তথাপি মই বুজাই মিলি এনেকুৱাকৈ আৰম্ভ কৰিছোঁ আৰু এতিয়া প্ৰায় আজি 10-12 দিন হৈ গ'ল। মানুহৰ পৰা ভালেই ছাপোৰ্ট পাইছোঁ আৰু এতিয়া ঘৰেও বুজি পাইছে যে মই বেয়া কাম কৰা নাই, ভাল কামেই মানে কৰিম বুলি আগবাঢ়ি আহিছোঁ, তো এতিয়া মানে ফুল্লি ছাপোৰ্ট কৰি আছে ঘৰে। সেয়াই কৈছোঁ মানে চাকৰি, এতিয়া চাওক মই গুৱাহাটীত আহিব এতিয়া 8 বছৰ হৈ গ'ল, তো এই 8 বছৰ মই প্ৰাইভেট জব কৰিলোঁ, কিন্তু মানে মই প্ৰাইভেট জব কৰি ইমান এটা মই মানে ছেটিছফেকশ্যনটো পোৱা নাছিলোঁ যিমানখিনি মই এই 3 বছৰ কেকৰ কামটোৰ লগত জড়িত হৈ কৰি আছিলোঁ। মানে জবটোতো কৰি আছোঁৱে, লগতে আপোনাৰ এয়া কেকৰ প্ৰশিক্ষণ দি আছিলোঁ, প্লাছ আপোনাৰ হোম ডেলিভাৰী হওক কেকৰ বিভিন্ন ধৰণৰ অৰ্ডাৰৰ লগত কামত জড়িত আছিলোঁ, কিন্তু যেতিয়া মই চাকৰিটো কৰি আছিলোঁ সেইটোতকৈ মই এইটোত হয় 2-1 টকা কম কৰি পাই আছিলোঁ মই, তথাপি মানে মোৰ ছেটিছফেকশ্যনটো বেছি ইয়াতে আছিলে, তো সেইকাৰণে মানে এট দ্য লাষ্ট মই মানে ডিচিশ্যন ল'লোঁ যে কি এনেকুৱাকৈ ষ্টল এখন দিলে হয়তো মোৰো মনটো ভাল লাগি থাকিব বা যিটো কামত মোৰ মানে সন্তুষ্টিটো আছে, তো সেই কামটো কৰাটো বেছি বেটাৰ আৰু, তো সেইকাৰণে এনেকুৱাকৈ আৰম্ভ কৰিলোঁ। মোৰ মাষ্টাৰ ডিগ্ৰী কমপ্লিট হৈছে, এডুকেশ্যনত মই মাষ্টাৰ ডিগ্ৰী কৰিছোঁ, মোৰ স্কুলীয়া শিক্ষা শংকৰদেৱ শিশু নিকেতন নলবাৰীৰ পৰা, তাৰপিছত হায়াৰ ছেকেণ্ডেৰী MNC বালিকা মহাবিদ্যালয়ৰ পৰা, স্নাতকো মই MNC বালিকা মহাবিদ্যালয়ৰ পৰা কৰিছোঁ আৰু লগতে মাষ্টাৰ ডিগ্ৰী মই নলবাৰী কলেজৰ পৰা কৰিছোঁ। ইয়াতে আপোনাৰ 49ৰ পৰা ষ্টাৰ্ট হৈ আছে, ভেনিলা মেংগ' ষ্ট্ৰবেৰী সকলোকেইটা ফ্লেভাৰতে কেক পোৱা যায় ষ্টাৰ্টিং 49ৰ পৰা। যিমান যি কৰিব লগা আছে গুৱাহাটীত সহায় কৰিব লগা, তো পেহীয়ে মোৰ লগত থাকি কৰি আছে, তাইতো ইমানখিনি মানে এতিয়া চাকৰি তাকৰি একো পোৱা নাই, প্ৰাইভেট যদিও কৰি আছিলে ইমান মানে হেৰিটো নাহে, সেইকাৰণে এই কামটো তাৰমানে তাই কৰি মেলি ওলাই যেতিয়া ময়ো তাইৰ লগত মানে সহযোগ কৰি মানে মানে সহায় কৰি আছে আৰু। বাকী আৰু যিবিলাক নাৰী আছে আৰু নাৰীবিলাকৰ এইবিলাক এনেকৈ ওলাই আহিলে সিহঁতে নিশ্চয় উন্নতিৰ পথত আগবাঢ়ি যাব পাৰিব আকৌ।